নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী পুনৰ আহিছোঁ আপোনালোকৰ সন্মুখলৈ আপোনাক পুনৰবাৰ স্বাগতম নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ আৰু ডিজিটেল লাইভত সদায় আপোনালোকক জনাই অহাৰ দৰে আজিও লৈ আহিছোঁ যুদ্ধভূমি গাজা ষ্ট্ৰিপ আৰু ইজৰাইলৰ শেহতীয়া কিছু খবৰ আপডেটছ দুই মাহ ষোল্ল দিন ছয়সত্তৰ দিন অতিক্ৰম কৰিলে যুদ্ধই সাত অক্টোবৰৰ পৰা চলা যুদ্ধই ছয়সত্তৰটা দিন অতিক্ৰম কৰিলে গাজা চহৰত গাজা ষ্ট্ৰিপত আৰু এই সময়ছোৱাত অতি উদ্বেগজনকভাৱে মৃত্যুৰ সংখ্যা বৃদ্ধি পাইয়ে আছে বিশ হাজাৰৰ ঘৰ ইতিমধ্যে অতিক্ৰম কৰিলে মৃত্যুৰ সংখ্যাই আনহাতে বাৱন্ন হাজাৰৰো অধিক লোক আঘাতপ্ৰাপ্ত হৈছে পঁচাশী শতাংশ লোক বৰ্তমান স্থানচ্যুত হৈছে গৃহহাৰা হৈছে অৰ্থাৎ প্ৰায় ষোল্ল লক্ষাধিক লোক গৃহহাৰা হৈছে যুদ্ধকালীন এই সময়ছোৱাত যুদ্ধ বিধ্বস্ত যুদ্ধগ্ৰস্ত গাজাষ্ট্ৰিপথ যাক লৈ নিৰাপত্তা যাক লৈ ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদত যাক লৈ ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদত এটাৰ পিছত আনটো প্ৰস্তাৱ অনা হৈছে মানৱীয় সংকট দূৰীকৰণৰ বাবে বাৰে বাৰে হেঁচা প্ৰয়োগ কৰা হৈছে ইজৰাইলক কিন্তু এই সকলো হেঁচাৰ মাজতো ইজৰাইলে চলাই গৈছে অভিযান ইজৰাইলে কৰি গৈছে অদম্য আক্ৰমণ গাজা চহৰত আৰু শেহতীয়াকৈ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ স্থিতিক লৈ বাৰে বাৰে চৰ্চা চলি আহিছে এই যুদ্ধখনত আমেৰিকাৰ প্ৰত্যক্ষ হস্তক্ষেপ আমেৰিকাৰ প্ৰত্যক্ষ নিৰ্দেশত এই আক্ৰমণ ইজৰাইলে গাজা ষ্ট্ৰিপত চলাই থকাৰ অভিযোগ আহিছে আমেৰিকাৰ বিৰুদ্ধে বহুত দেশেই এই অভিযোগ আনি আছে ইৰাণৰ পৰা আৰম্ভ কৰি চীনৰ পৰা আৰম্ভ কৰি বিভিন্ন দেশে আমেৰিকাক এই ক্ষেত্ৰত দোষাৰোপ কৰি আহিছে জগৰীয়া কৰি আহিছে ইছলামিক দেশসমূহে আমেৰিকাক এই ক্ষেত্ৰত দোষাৰোপ কৰি আহিছে বিগত সময়ছোৱাত আৰু তেনে সময়তে আমেৰিকাই পুনৰ ভোটদানৰ পৰা বিৰত থাকিল ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদত পুনৰ এটা প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিল আৰু এই প্ৰস্তাৱত নিজৰ ভেটু গ্ৰ ব্যৱহাৰ কৰি আমেৰিকাই নিজৰ শক্তি তথা ভেটু ব্যৱহাৰ কৰি এই যুদ্ধ এই যুদ্ধ বিৰতিৰ প্ৰস্তাৱ আৰু মানৱীয় সাহায্য সামগ্ৰী প্ৰেৰণৰ প্ৰস্তাৱৰ পৰা ভোটদানৰ পৰা আঁতৰত থাকি নিজৰ স্থিতি প্ৰকাশ কৰাৰ পৰা আঁতৰত থাকিল আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু এক প্ৰকাৰ ৰাষ্ট্ৰসংঘক নচ্ছাত কৰিছে আমেৰিকাই আমেৰিকাৰ শেহতীয়া এই স্থিতিক লৈ পুনৰ বিশ্বজুৰি চৰ্চা চলিছে যে আমেৰিকাৰ আমেৰিকাৰ প্ৰত্যক্ষ হস্তক্ষেপৰ বাবেই আজি মধ্যপ্ৰাচ্য অশান্ত হৈ আছে ইছলামিক শক্তিসমূহে এই অভিযোগ উখাপন কৰি থকাৰ সময়তে পুনৰবাৰ যুদ্ধক লৈ আমেৰিকাৰ এটা ৰহস্যজনক স্থিতি আৰু স্থিতিয়েই নহয় আনকি ৰাষ্ট্ৰসংঘকো নচ্ছাট কৰি আমেৰিকাই পুনৰবাৰ সংবাদ শিৰোনাম দখল কৰা পৰিলক্ষিত হৈছে কিছু তথ্য এই মুহূৰ্তত আমি জনাওঁ আপোনালোকক ভোট ভেটু ক্ষমতা আমেৰিকা নিজৰ ভেটু ক্ষমতা ব্যৱহাৰ কৰিছে আৰু এই ভোটগ্ৰহণ প্ৰক্ৰিয়াত নিজৰ স্থিতি প্ৰকাশ কৰাৰ বিপৰীতে নিৰাপত্তাজনিত কাৰণত গাজাত প্ৰৱেশ কৰা সামগ্ৰীসমূহ পৰীক্ষা নিৰীক্ষা কৰাতহে গুৰুত্ব আৰোপ কৰিছে আমেৰিকাই যিসমূহ সাহায্য সামগ্ৰী এতিয়া প্ৰেৰণ কৰা হৈছে গাজা চহৰলৈ গাজা ষ্ট্ৰীপলৈ যুদ্ধৰ বাবে সঠিক ৰূপত পৰ্যাপ্ত ৰূপত এই সাহায্য সামগ্ৰী কঢ়িয়াই নিয়া বাহনসমূহ সোমাব পৰা নাই গাজাৰ সীমান্ত পাৰ হ'ব পৰা নাই ক্ৰচিংসমূহ এতিয়াও মুকলি কৰি দিয়া হোৱা নাই যাৰ বাবে আৱদ্ধ হৈ পৰিছে এই বাহনসমূহ আৰু এই সাহায্য সামগ্ৰী কঢ়িয়াই নিয়া বাহনসমূহত নিৰাপত্তাৰ খৰত পৰীক্ষা নিৰীক্ষা চলোৱাতহে গুৰুত্ব প্ৰদান কৰিছে আমেৰিকাই যিসময়ত ৰাষ্ট্ৰসংঘই গাজাষ্টীপৰ দুৰ্ভিক্ষ দূৰীকৰণৰ বাবে মানৱীয় সংগত দূৰীকৰণৰ বাবে অহৰহ চেষ্টা চলাই আছে তেনে সময়তে আমেৰিকাৰ এই ধৰণৰ স্থিতিয়ে কিছু তাৎপৰ্য বহন কৰা পৰিলক্ষিত হৈছে ভেটু ক্ষমতা থকা আমেৰিকাই এই ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ পৰা নিজকে আঁতৰত ৰাখি নিজৰ স্থিতি প্ৰকাশ কৰাৰ বিপৰীতে নিৰাপত্তাজনিত কাৰণত সাহায্য সামগ্ৰী কঢ়িয়াই নিয়া ট্ৰাকসমূহত পৰীক্ষা নিৰীক্ষাৰ সেই পোষকতা কৰা পৰিলক্ষ হল ৰাষ্ট্ৰসংঘৰ মজিয়াত গাজালৈ সাহায্য প্ৰেৰণ আৰু যুদ্ধ বিৰতি সম্পৰ্কত নিৰাপত্তা পৰিষদত পুনৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈছে ভোটগ্ৰহণ বৰ্তমানেও চলি আছে এইখিনি সময়তো ভোটগ্ৰহণ চলি আছে যুদ্ধবিৰতি সন্দৰ্ভত আৰু নিৰাপত্তা পৰিষদত পুনৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈছে যুদ্ধ বিৰতিৰ লগতে গাজাৰ মজিয়ালৈ কেনেদৰে সাহায্য সামগ্ৰী প্ৰেৰণ কৰিব পাৰি সেই সন্দৰ্ভত ভোটগ্ৰহণ চলি আছে নতুন প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে আৰু এই প্ৰস্তাৱক লৈ ভোটগ্ৰহণ চলি আছে আৰু এই ভোটগ্ৰহণৰ পৰাই বিৰত আছে বৰ্তমান আমেৰিকা লগতে আমেৰিকাই এটা যুক্তি এই মুহূৰ্তত প্ৰকাশ কৰিছে যে ঠিকেই মানৱীয় সাহায্য সামগ্ৰী প্ৰেৰণ কৰিব লাগে গাজালৈ ঠিকেই কিন্তু এই ক্ষেত্ৰত এই প্ৰস্তাৱত হামাচৰ নিশংখতাৰ কোনো কথাই উল্লেখ কৰা হোৱা নাই এই কথা যুক্তি দৰ্শাই এই ভোটদানৰ পৰা বিৰত থাকিল পুনৰবাৰ আমেৰিকা আৰু ভোটদানৰ পৰা বিৰত থাকি এনেধৰণৰ মন্তব্য প্ৰকাশ কৰিছে যে সাত অক্টোবৰত হামাছে চলোৱা আক্ৰমণৰ কিয় কোনো ধৰণৰ কথা উল্লেখ কৰা নহ'ল এই প্ৰস্তাৱত নিৰাপত্তা পৰিষদত লোৱা যুদ্ধবিৰতি আৰু সাহায্য সামগ্ৰী প্ৰেৰণাৰ প্ৰস্তাৱত ভোটদানত হামাছৰ নিশংসতাৰ কথা কিয় উল্লেখ কৰা নহ'ল এই প্ৰশ্নৰে ৰাষ্ট্ৰসংঘক প্ৰশ্ন কৰিছে আমেৰিকাই আৰু তাৰ লগে লগে ৰাষ্ট্ৰসংঘৰ দায়িত্বকো নচ্ছাত কৰিছে এই সমগ্ৰ যুদ্ধ পৰি পৰিস্থিতিত ৰাষ্ট্ৰসংঘৰ দায়িত্বকো নচাত কৰিছে আমেৰিকাই গুরুত্ব নিদিয়ে বলে উল্লেখ করেছে গাজা যুদ্ধ বিরতি আর সাহায্য প্রদানের ক্ষেত্রে রাষ্ট্রসংঘ বিচরা দায়িত্ব নসাত করেছে আমেকায় কারণ পহিলা দিনটিরপরা রাষ্ট্রসংঘ এই ক্ষেত্রে গুরুত্ব প্রদান করে আছে আনিব আনবা যায় রাষ্ট্রসংঘ নিরাপত্তা পরিষদ সাধারণ পরিষদ পৰা ইউনাইটেড আরব পৰা জর্ডান বিভিন্ন কেখন দেশ কাতারলে বিভিন্ন কেখন দেশে যুদ্ধ বিৰতিৰ প্রস্তাব আনিছিল বিগত সময়ছোৱাত রাষ্ট্রসংঘর উদ্যোগত এই ধরনের একটা পরিবেশ সূচনার চেষ্টা চলাই থকা হৈছে কিন্তু সকলো দায়িত্বক ৰাষ্ট্ৰসংঘ আমেৰিকাই নথচাট কৰা পৰিলক্ষিত হ'ল ৰাষ্ট্ৰসংঘৰ এই দায়িত্বক আমেৰিকাই নথচাত কৰা পৰিলক্ষিত হ'ল এতিয়াও নিৰাপত্তা পৰিষদত ভোটগ্ৰহণ চলি আছে আৰু ভোটদানৰ পৰা এতিয়াও বিৰত আছে আমেৰিকাৰ লগতে ৰাছিয়াও এই ভোটদানৰ পৰা আঁতৰি থকা বুলি জানিব পৰা হৈছে এই পৰ্যন্ত আমি উল্লেখ কৰিছোঁ প্ৰায় ডেৰ লাখতকৈ অধিক লোকে অনাহাৰেই এতিয়া গাজাত দিন কটাবলগীয়া হৈছে প্ৰতি দহজনৰ নজনে তাত খাবলৈ পোৱা নাই সেইবাবে আন্তঃৰাষ্ট্ৰীয় সীমান্তসমূহত যিসমূহ ক্ৰচিং আছে এই ক্ৰচিংসমূহ মুকলি কৰি দিয়াৰ বাবে চেষ্টা চলাই থকা হৈছে কিন্তু নাচুৰ বান্ধা হৈ আছে ইজৰাইল ইজৰাইলে পুনৰবাৰ সকীয়াই দিছে হামাচক শেহতীয়াকৈ ইজৰাইলে কিছু আগ্ৰহ প্ৰকাশ কৰিছিল যুদ্ধ বিৰতিৰ ক্ষেত্ৰত যে সাতদিনত যুদ্ধবিৰতি তেওঁলোকে আগবঢ়াব যদিহে হামাছে চল্লিছগৰাকী পনবন্দীক মুকলি কৰি দিয়ে কিন্তু হামাছে এই ক্ষেত্ৰত কোনো স্থিতি প্ৰকাশ নকৰিলে হামাছে কৈছে প্ৰথমে সীমান্তৰ পথসমূহ মুকলি হ'ব লাগিব ক্ৰছিংসমূহ মুকলি হ'ব লাগিব সাধাৰণ নাগৰিকৰ নিৰাপত্তা সুনিশ্চিত হ'ব লাগিব গাজাষ্ট্ৰিপত আৰু তেতিয়াহে বাকী কথা চিন্তা কৰা হ'ব কিন্তু এই ক্ষেত্ৰত ইজৰাইলে কোনো ধৰণৰ হামাছৰ পৰা সঁহাৰি নাপায় অৱশেষত পুনৰ সকীয়াই দিছে হামাছক সকীয়াই দিছে হয় আত্মীয় মৰক মৃত্যুত বাহিৰে এতিয়া আৰু হেঁচা প্ৰবল হেঁচাক নেওচি ইজৰাইলে আৰু দুগুণ তীব্ৰতৰ কৰি তুলিছে এতিয়া হামাছৰ বিৰুদ্ধে আক্ৰমণ কেৱল গাজা চহৰে নহয় দক্ষিণ গাজা উত্তৰ গাজা মধ্য গাজা পশ্চিম গাজাই নহয় এতিয়া ৱেষ্ট বেংকতো হামাছৰ ঘাটি উৎখাত কৰা হ'ব বুলি সকীয়াই দিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে তেওঁ উল্লেখ কৰিছে যে বহুখিনি সুযোগ দিয়া হ'ল হামাছক বহুখিনি অফাৰ আগবঢ়োৱা হ'ল কোনো ধৰণৰ অফাৰ গ্ৰহণ নকৰিলে হামাছে আৰু যুদ্ধ বিৰতিৰ যি ধৰণৰ প্ৰস্তাৱ দিয়া হৈছিল বিশেষকৈ পন বন্দীসকলক বিনা চ'তে মুকলি কৰি দিবলৈ আৰু সেই পনবন্দীসকলক মুকলি কৰি নিদিয়াটোৱেই হামাছৰ সৰ্ববৃহৎ ভুল বুলি উল্লেখ কৰি ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছে যে হয় আত্মসমৰ্পণ কৰক নহ'লে মৃত্যুৰ গত্যন্তৰ নাই এই কথা সকীয়াই দিছে হামাছক ইজলের প্রধানমন্ত্রী বেঞ্জামিন আর তার আমেরিকার স্থিতি আমি এমনি ভোটদানের পর থাকিল আর শেতিক হামাজের শীর্ষ নেতা ইসমাইল আমে পাকিস্তান শরণাপন্ন হয়েছে পাকিস্তানক খাতুনি ধরেছে পাকিস্তানের ভরিত ধৰি পাকিস্তানক এটা ভিক্ষা মাগিছে যাতে পাকিস্তানে ইজৰাইলক সকিয়নি প্রদান করে ইসলামিক শক্তি এক একগোট হয় পাৰমাণৱিক আক্ৰমণৰ যাতে ভাবুকি দিয়ে পাকিস্তানে ইজৰাইলক তাৰ বাবে এতিয়া পাকিস্তানৰ ওচৰত খাটনি ধৰিছে হামাছৰ শীৰ্ষ নেতাগৰাকীয়ে গতিকে এনেকুৱা ধৰণৰ যুদ্ধ পৰিস্থিতি বৰ্তমান তুংগত আছে কোন মুহূৰ্তত কি ৰূপ লৈ যুদ্ধই সেয়া এই মুহূৰ্তত অনিশ্চয়তাৰ মাজত কিন্তু ইজৰাইল নিজৰ স্থিতিত অটল নিজৰ লক্ষ্যত উপনীত নোহোৱা পৰ্যন্ত এই যুদ্ধ চলাই নিয়াৰ পক্ষত অটল হৈ আছে সংকল্পবদ্ধ ইজৰাইল প্ৰতিটো আপডেট যুদ্ধভূমিৰ পৰা লৈ আহিম আপোনালোকৰ মাজলৈ এই মুহূৰ্তত লাইভৰ পৰা বিদায় লৈছোঁ নমস্কাৰ